নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা উচ্চতম ন্যায়ালয়ে মণিপুৰ সন্দৰ্ভত শুনানি গ্ৰহণ কৰি কেতবোৰ গুৰুত্বপূৰ্ণ অবজাৰভেশ্যনছ দিছে আৰু এবাৰ দেখা পোৱা গ'ল উচ্চতম ন্যায়ালয়ে যথেষ্ট ক্ষোভিত পৰিলক্ষিত হৈছে কেইটামান গুৰুত্বপূৰ্ণ কথা উচ্চতম ন্যায়ালয়ে স্পষ্টকৈ উল্লেখ কৰিছে যোৱা দুই আঢ়ৈ মাহত যি মণিপুৰ আৰক্ষীয়ে লাইন শৃংখলা বাহাল ৰখাত সম্পূৰ্ণভাৱে বিফল হৈছে যি কনষ্টিটিউচনেল মেচিনাৰী সাংবিধানিক যি প্ৰণালী সাংবিধানিক প্ৰণালী সম্পূৰ্ণভাৱে অচল হৈ পৰিছে আৰু বহুকেইটা গুৰুত্বপূৰ্ণ অবজাৰভেশ্যন দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা তিনিজনীয়া বিচাৰপীঠে আজি শুনানি গ্ৰহণ কৰিলে শুনানি গ্ৰহণ কৰি কেতবোৰ মন্তব্য দিলে যিবোৰ মন্তব্যই মণিপুৰৰ সমাজ জীৱনত সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব আৰু যি শুনানি এই শুনানি চলি থাকিব আৰু অহা সোমবাৰলৈ পৰৱৰ্তী শুনানিত মণিপুৰৰ আৰক্ষী সঞ্চালক প্ৰধানক সমন কৰা হৈছে তেওঁ উপস্থিত থাকিব লাগিব আৰু মণিপুৰ আৰক্ষীৰ ভূমিকাৰ বিষয়ে তেওঁ সম্পূৰ্ণ ব্যাখ্যা কৰিব লাগিব উচ্চতম ন্যায়ালয়ে সুধিছে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে সুধিছে 6523খন এফ আই আৰ ৰুজু হ'ল কিন্তু ইমান কম সংখ্যক এৰেষ্ট কিয় তুষাৰ মেহতাই চলিচিটৰ জেনেৰেল অফ ইণ্ডিয়া তুষাৰ মেহতাই সুপ্ৰিম কোৰ্টক অৱগত কৰিছে 252গৰাকীক এৰেষ্ট কৰা হৈছে কিন্তু উচ্চতম ন্যায়ালয় নাৰাজ 6523 এফ আই আৰ কিন্তু ইমান কম এৰেষ্ট কিয় সেই প্ৰশ্ন উচ্চতম ন্যায়ালয়ে তাৰ সমান্তৰালকৈ দিসমূহ লোকৰ মৃত্যু হ'ল 150ৰ অধিক লোকৰ মৃত্যু হ'ল তাৰে বহু শৱদেহ এতিয়াও মৰ্গত পৰি আছে শৱদেহ গৃহত পৰি আছে প্ৰায় 118 মৃতদেহ শৱদেহ গৃহত পৰি আছে সেইবোৰ চিনাক্তকৰণ কৰি পৰিয়াল পৰিজনলৈ কেতিয়া প্ৰেৰণ কৰিব প্ৰশাসনে এইটো এটা ডাঙৰ প্ৰশ্ন উচ্চতম ন্যায়ালয়ে উত্থাপন কৰিছে কাৰণ উচ্চতম ন্যায়ালয়ে উপলব্ধি কৰিছে যিসকল লোকৰ মৃত্যু হ'ল তেওঁলোকৰ পৰিয়াল পৰিজনে যদি এতিয়ালৈকে মৃতদেহৰ অন্তিম সংস্কাৰ কৰিব পৰা নাই শেষকৃত কৰিব পৰা নাই কেনেধৰণৰ মেণ্টেল ট্ৰমাত ভুগিছে সেইসকল লোক সেই কথা উচ্চতম ন্যায়ালয়ে উপলব্ধি কৰিছে আৰু উপলব্ধি কৰি তেওঁলোকে ক্ষোভৰ বৰহি প্ৰকাশ ঘটাইছে আৰু দ্বিতীয়তে পুলিচক মণিপুৰ আৰক্ষীক তুলাধনা দিয়া পৰিলক্ষিত হৈছে বহুকেইটা ক্ষেত্ৰত বিশেষকৈ এফ আই আৰ ৰুজু কৰাৰ ক্ষেত্ৰত এটা বিশেষ ঘটনাত যদিহে জিৰ' এফ আই আৰখন মে'ৰ 15 তাৰিখে ৰেজিষ্টাৰ কৰা হৈছিলে জিৰ' এফ আই আৰখন সেই এফ আই আৰখন যি স্থানত ঘটনা ঘটিছিল সেই স্থানৰ পুলিচ থানাত এফ আই আৰ কৰোঁতে ইমান বিলম্ব কিয় সেই বিশেষ ঘটনাটোত জিৰ' এফ আই আৰ ৰেজিষ্টাৰ হৈছিলে মে'ৰ 15 তাৰিখে আৰু জুনৰ 16 তাৰিখে ঠিক একমাহ পিছত যি স্থানত ঘটনা ঘটিছিল সেই স্থানত এফ আই আৰখন ৰুজু কৰা হ'ল আৰু তদন্ত আৰম্ভ কৰা হ'ল ইমান বিলম্ব কিয় উচ্চতম ন্যায়ালয়ে প্ৰশ্ন তাৰ সমান্তৰালকৈ মে'ৰ 4 তাৰিখে ঘটা ঘটনাৰ এজাহাৰ মে' 26 তাৰিখে কিয় ৰুজু কৰা হ'ল এনেবোৰ প্ৰশ্নৰে উচ্চতম ন্যায়ালয়ে আজি কিন্তু দেশৰ চলিচিটৰ জেনেৰেল তুষাৰ মেহতাক থকা খৰকা কৰা পৰিলক্ষিত হ'ল তুষাৰ মেহতাই অৱগত কৰিলে CBIলৈ কেছ হস্তান্তৰ কৰা হৈছে আৰু যি সৰ্বমুঠ 6523 কেছ ৰুজু হৈছে তাৰে 11টা গোচৰ মহিলা আৰু নাৰী আৰু শিশুৰ বিৰুদ্ধে অপৰাধৰ গোচৰ উচ্চতম ন্যায়ালয়ে মহিলা আৰু শিশুৰ বিৰুদ্ধে অপৰাধৰ গোচৰকেইটাক অগ্ৰাধিকাৰ দিছে তাৰ সমান্তৰালকৈ যদিহে CBIয়ে 7টা গোচৰ ৰুজু কৰিছে বাকীকেইটা গোচৰৰ কি হ'ব সমাধান কি হ'ব নিষ্পত্তি কেনেকৈ হ'ব এনেবোৰ প্ৰশ্নৰ উত্থাপন কিন্তু এই মুহূৰ্তত হোৱা পৰিলক্ষিত হৈছে আৰু মই কৈছোঁৱেই DGPক সমন কৰা হৈছে পৰৱৰ্তী শুনানিত DGP আহিব লাগিব আৰু মণিপুৰ আৰক্ষীয়ে যি তদন্ত আগবঢ়াই লৈ অক্ষম ইনকেপেবল তদন্ত আগবঢ়াই নিবলৈ আৰু এফ আই আৰ বিলম্ব হৈছে আৰু ৰাজ্যখনৰ ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন কমপ্লিট ফেইল হৈছে বুলি উচ্চতম ন্যায়ালয়ে কৈছে মন কৰিব এখন হস্তক্ষেপ আবেদনো দাখিল হৈছিলে প্ৰথম কথা সেই যিবোৰ ৰিট পিটিশ্যন বহুকেইখন ৰিট পিটিশ্যন আছিলে বেটছ অফ পিটিশ্যনছ আছিলে তাৰে এখন অন্যতম পিটিশ্যন আছিলে সেই বিবস্ত্ৰ হোৱা সেই নাৰী দুগৰাকীৰ তেওঁলোকৰো এখন অন্যতম ৰিট পিটিশ্যন আছিলে আৰু বহুকেইখন পিটিশ্যন আছিলে যাৰ শুনানি উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰিছে তাৰে এখন হস্তক্ষেপ আবেদন আছিলে ইণ্টাৰভেনশ্যন আছিলে যিখন ইণ্টাৰভেনশ্যনৰ প্ৰতিনিধিত্ব কৰিছিলে বনশ্ৰী স্বৰাজে এগৰাকী অধিবক্তা উচ্চতম ন্যায়ালয়ত তেওঁ প্ৰাক্তন বিজেপি নেত্ৰী প্ৰয়াত সুষমা স্বৰাজৰ পুত্ৰী কন্যা তেওঁ সেই ইণ্টাৰভেনশ্যন আবেদনখনৰ হস্তক্ষেপ কৰি কিছু কথা কৈছিলে তেওঁ উচ্চতম ন্যায়ালয়ক কৈছিলে মণিপুৰত যি তৎপৰতা পৰিলক্ষিত হৈছে অনুৰূপ তৎপৰতা প্ৰদৰ্শন কৰিব লাগে দেশৰ আন আন ৰাজ্যতো দেশৰ নাৰী সুৰক্ষিত হ'ব লাগে অধিবক্তাগৰাকীয়ে স্বৰাজে ৰেফাৰেঞ্চ দিছিলে ছত্তীশগড় কেৰেলা ৰাজস্থান পশ্চিমবংগ আদি ৰাজ্যৰ সেই ৰাজ্যত মহিলাৰ বিৰুদ্ধে যি নিৰ্যাতন চলি আছে সেই নিৰ্যাতনসমূহৰ ৰেফাৰেঞ্চ দি সেইসমূহ ৰাজ্যতো CBIৰ তদন্ত ঘোষণা বা সেইসমূহ ৰাজ্যতো যাতে নাৰী সুৰক্ষিত হয় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিলে উচ্চতম ন্যায়ালয়ত ক'লে উচ্চতম ন্যায়ালয়ে অগ্ৰাধিকাৰ দিলে মণিপুৰৰ বিষয়টো আৰু সেইসমূহ স্থানতো নাৰীক সুৰক্ষিত কৰিব লাগে আৰু কিন্তু এই পিটিশ্যনখন সুকীয়াকৈ গ্ৰহণ কৰাৰ সিদ্ধান্ত ল'লে উচ্চতম ন্যায়ালয় আৰু মণিপুৰৰ
পেটিশন কেইখন কেৱল মণিপুৰৰ পেটিশন কেইখন হুকিয়াকে শুনাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া উচ্চতম ন্যায়ালয়ে বাহাল ৰখা পৰিলক্ষিত হ'ল গতিকে সমগ্র বিষয়টো উচ্চতম ন্যায়ালয়লৈ আহিছে উচ্চতম ন্যায়ালয়ৰ মজিয়াত বিশেষকৈ মণিপুৰ আৰক্ষীক মণিপুৰ আৰক্ষীক অকৰ্তনা কৰা পৰিলক্ষিত হৈছে উচ্চতম ন্যায়ালয়ে পৰৱৰ্তী সময়ত ডিজিপি গৰাকীক কি নিৰ্দেশ দিয়া হয় ডিজিপি গৰাকীয়ে নিজৰ বক্তব্য উপস্থাপন কেনেকৈ কৰে বা মণিপুৰ আৰক্ষীৰ যি পদক্ষেপ সেই পদক্ষেপক ডিফেণ্ড কেনেকৈ কৰিব লক্ষণীয় হ'ব বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈছিলে এটা সংঘৰ্ষ লিপ্ত হোৱা এটা সম্প্ৰদায়ক মণিপুৰ আৰক্ষীয়ে সহায় সহযোগ আগবঢ়োৱা বুলি যদিহে তেনেহে হৈছে তেনেকুৱা হৈছে মণিপুৰ আৰক্ষীক এতিয়াও সোধা পোছা কিয় কৰা হোৱা নাই বা মণিপুৰ আৰক্ষী অৱগত হোৱাৰ পিছতো বিভিন্ন ঘটনা বিশেষকৈ বিভস্ত্ৰ হোৱা ঘটনাটো মণিপুৰ আৰক্ষী চকুৰ সন্মুখত হৈছে তিনিগৰাকী মহিলাক বিভস্ত্ৰ কৰা হ'ল দুগৰাকী মহিলাক সেই তিনিগৰাকী মহিলাৰ সন্মুখতে দুগৰাকী পুৰুষক হত্যা কৰা হ'ল পুলিচ অৱগত হোৱাৰ পিছতো এফ আই আৰ ৰুজু কৰাত ইমান বিলম্ব কিয় এনেবোৰ প্ৰশ্ন উত্থাপন হৈছে এনেবোৰ প্ৰশ্ন উত্তৰ কিন্তু মণিপুৰ চৰকাৰে দিব লাগিব আৰু হোৱাট এবাউট ট্ৰি অৰ্থাৎ মণিপুৰত এনেকুৱা ঘটনা ঘটিছে কিন্তু যি এক বিশ্লেষণ আগবঢ়োৱা হৈছে অন্য ৰাজ্যতো তেনেকুৱা ঘটনা ঘটে অৰ্থাৎ উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰি দিছে এয়া এটা বেয়া ঘটনাই আন এটা বেয়া ঘটনাক কেতিয়াও ডিফেণ্ড কৰিব নোৱাৰে তেনেক্ষেত্ৰত দুয়োটা স্থানতে তেনেধৰণৰ ঘটনা নোহোৱাটোৱে কাম্য কিন্তু মণিপুৰৰ বিষয়টো পৃথকে মণিপুৰৰ বিষয়টোৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে পৃথকে শুনানি আগবঢ়াই লৈ যোৱাৰ যি পৰিক্ৰমা সেই পৰিক্ৰমা বাহাল ৰাখিছে আৰু সমান্তৰালকৈ এয়া হৈছে উচ্চতম ন্যায়ালয়ৰ মজিয়াৰ কথা সমান্তৰালকৈ সংসদৰ মজিয়াটো বিষয়টো উত্থাপন হ'ব অহা 8 তাৰিখে যি নো কনফিডেন্স মোচন দাখিল কৰা হৈছিল সংসদৰ মজিয়াত সেই নো কনফিডেন্স মোচন সন্দৰ্ভত আলোচনা অনুষ্ঠিত হ'ব সকলো বিৰোধী শাসক পক্ষই সেই আলোচনাত অংশগ্ৰহণ কৰিব আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 10 আগষ্ট তাৰিখে নিজৰ বক্তব্য ৰাখিব মণিপুৰ সন্দৰ্ভত মণিপুৰৰ বিষয়টো জটিল হৈ পৰিছে উচ্চতম ন্যায়ালয়ে দুটা কথাত অগ্ৰাধিকাৰ দিছে প্ৰথম কথাটো হৈছে শান্তি ঘূৰি আহক দ্বিতীয় কথাটো হৈছে যি আইন শৃংখলাৰ চৰম অৱনতি ঘটিছে সেয়া ঠিক হওক আৰু তৃতীয় কথাটো হৈছে যিসকল ভুক্তভোগী যিসকলৰ মৃত্যু হ'ল তেওঁলোকৰ পৰিয়াল পৰিজনে ন্যায় পাওক আৰু যিসকল ভুক্তভোগী নি তেওঁলোকে ন্যায় পাওক আৰু এনেধৰণৰ ঘটনাত যিসকল লোক জড়িত হৈছে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা ন্যায়সংগতভাৱে বা ন্যায় যিধৰণে ব্যৱস্থা গ্ৰহণ কৰা হয় সেইধৰণে ব্যৱস্থা গ্ৰহণ কৰক প্ৰিয় দৰ্শক পৰৱৰ্তী সময়ত উচ্চতম ন্যায়ালয়ত মণিপুৰ সন্দৰ্ভত যি শুনানি হ'ব শুনানিৰ প্ৰতিটো বাতৰি প্ৰতিটো অবজাৰ্ভেশ্যন অধিবক্তাৰ প্ৰতিটো অবজাৰ্ভেশ্যন চৰকাৰী পক্ষৰ প্ৰতিটো অবজাৰ্ভেশ্যন আপোনালোকৰ সন্মুখত দাঙি ধৰিম আমাৰ এই বিশ্লেষণ কেনে পালে জনাব কিবা প্ৰশ্ন থাকিলে সুধিব কিবা মন্তব্য থাকিলে কৰিব সমালোচনা থাকিলে কৰিব আপোনালোকৰ মন্তব্যৰ সমালোচনা আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ